আসসালামু আলাইকুম সবাইকে আমার বাইরে কি কইছি একটু সবাই শুনবেন ড্যানার মাধ্যমে কি পেয়েছে আর প্রচুর পরিমাণে ভিডিওটা শেয়ার করবেন যাতে সবার মনে মধ্যে একটু শান্তি আনতে পারি আমরা প্লিজ শান্ত পরমাত্মার পর আমার মেসেজ রূপত পাবলে ধ্যানের মাধ্যমে দি চেষ্টা করেছিল খিনিতে কও মই কোনো ভবিষ্যৎ দ্রষ্টা শ্রষ্টা নহয় কোনেও জেন মোর মরমর ভাই মাতা ভনী সকলোৱে যেন অন্য ধৰণৰে গ্ৰহণ নকৰে কথাটো কেৱল মোৰ ধ্যান যোগ সাধনা আৰু সেই পবিত্ৰ আত্মাৰ প্ৰতি থকা মোৰ শ্ৰদ্ধা মৰম আত্মিক প্ৰেমৰ কিছু অনুভৱ সোমোৱাবলৈ প্ৰয়াস কৰিছো আৰু যেতিয়া মই ধ্যানত থাকি যিখিনি মেছেজ পাইছিলো সেইখিনি মই লিখি ৰাখিছো সেইখিনি মই লিখি ৰাখিছিলো খৰখেদাকৈ লিখিবলগীয়া হৈছিল মেছেজবোৰ বেছি সময় কাৰণে নহয় ছেকেণ্ডত আহে গতিকে এনেধৰণৰ লিখিছিলোঁ কিন্তু মোৰ হাতৰ আখৰ খুব বেয়া হৈছে কাৰণ মই চিম্বলিক আখৰ দি লিখিছিলোঁ গতিকে মই মোৰ সেই ধ্যানৰ যোগেদি মোৰ নিৰাকাৰ পৰম পিতা পৰমাত্মা ঈশ্বৰ আল্লাহ গদ ভগৱানে মই তেখেতক সোধোতে তেখেতে মোক যিখিনি টাচিং কৰালে যিখিনি স্পৰ্শ কৰালে মেছেজ সদায় স্পৰ্শৰ আকাৰত আহে এন টিউশ্যনত আহে সেইখিনি মই আপোনালোকক শুনোৱাবলৈ প্ৰয়াস কৰিছো প্ৰিয় জুবিন গাৰ্গ এইবাৰ জেনেৰেশ্যন বিটাৰ অন্যতম নায়ক হৈ পেলাই জন্ম ল'ব তেখেত ইংৰাজী চহৰত জন্ম ল'ব আৰু এশ শতাংশ চান্স আছে ছিংগাপুৰৰ কোনো দৰিদ্ৰ পৰিয়ালত জন্ম ল'ব ধৰ্ম শৰীৰৰ ধৰ্ম হব খ্ৰীষ্টান খ্ৰীষ্টিয়ান তেখেতৰ জন্ম হ'ব জন্মৰ তাৰিখটো মোৰ মনলৈ আহিছিল বাবে লিখি ৰাখিছো পুনৰবাৰ কওঁ হাণ্ড্ৰেড পাৰ্চেণ্ট সঠিক বে সঠিক মই নাজানো কিন্তু মোৰ ইনটিউচনত যিখিনি আহিছিল মই লিখি ৰাখিছিলো ঊনৈশ এপ্ৰিলৰ পৰা ঊনৈশ মেৰ ভিতৰত দুহেজাৰ ছাব্বিশ চনত তেখেতৰ জন্ম হব এজন পৃথিৱী বিখ্যাত পপ ষ্টাৰ হব মাইকেল জেকচন দৰে এজন অতি খ্যাত ইংৰাজী কলা সংস্কৃতি ইংৰাজী সংগীতৰ এজন অতি খ্যাতি সম্পন্ন বিশ্ববিখ্যাত পপষ্টাৰ হৈ জন্ম হব তেওঁ জন্মৰে পৰা সংগীত বাদ্যযন্ত্ৰৰ প্ৰতি সাংঘাতিক আকৰ্ষণ থাকিব প্ৰায় চাৰি বছৰমানৰ পৰা প্ৰসিদ্ধ হ'বলৈ আৰম্ভ কৰিব আৰু তেৰ বছৰ বয়সৰ পৰা পৃথিৱীত তেখেতৰ যশ তেখেতৰ প্ৰসি পৃথিৱী বিখ্যাত হৈ পৰিব তেৰ বছৰ বয়সৰ পৰা তেখেতৰ যিটো বেণ্ড হ'ব সেই বেণ্ড ৱৰ্ল্ড মিউজিকেল বেণ্ড হিচাপে জনাজাত হ'ব ওৱান অৱ দ্য বিগেষ্ট বেণ্ডছৰ ভিতৰত এটা বেণ্ড হ'ব তেওঁ চৈধ্য বছৰ বয়সৰ পৰা সেই মিউজিকেল বেণ্ডটো লৈ সমগ্ৰ পৃথিৱী ৱৰ্ল্ড টুৰ কৰিব ভাৰতবৰ্ষৰ কৃষ্টি সংস্কৃতিয়ে তেওঁক সকলো সময়তে আকৰ্ষিত কৰিব আৰু তেখেত অসমলৈ আহিব অসমীয়া গীতৰ ৰিচাৰ্চৰ বাবে আহিব আৰু যেতিয়াই আহিব যেতিয়াই জুবিন প্ৰয়াত তেখেতৰ শৰীৰ গীত গাই থৈ গৈছিল সেই গীতবোৰ শুনিলে তেওঁ ভাবুক হব আৰু তেওঁ নিজেও এজন জুবিন ফেন হৈ পৰিব আৰু তেওঁ জেনেৰেশ্যন বিদাৰ অন্যতম আকৰ্ষণ অদ্ভুত আকৰ্ষণ হ'ব এজন ফিলান ট্ৰফি হ'ব দানী হ'ব দাতা হব হিউমেটেৰিয়ান হ'ব পৰম্পূৰ্ণ পবিত্ৰ আত্মা মানৱ দৰদী আত্মা যাৰ হৃদয় পৃথিৱীৰ দৰে বহল প্ৰতিজন আত্মাৰ প্ৰতি তেওঁ সদাশীল হব বিনয়ী হব সেই নিৰ্মাণকাৰী শিশু সুলভতা থকা আত্মাই বিশ্বত এইবাৰ কেৱল আমাৰ ভাৰতবৰ্ষতে নহয় বিশ্বত তেওঁ এইবাৰ জিলিকি উঠিব আৰু সি আত্মাৰ জন্ম হব ন মাহৰ পিছতে যেতিয়া পুণ্য আত্মাৰ মৃত্যুৰ বা জন্ম হয় পুষ্পবৃষ্টি হয় শিলাবৃষ্টিও হয় খেতৰ যিদিনাখন জন্ম হ'ব পুষ্পবৃষ্টি হ'ব সামান্য হ'লেও পুষ্পবৃষ্টি হ'বই পানীৰ প্ৰতি ভয় থাকিব যেতিয়া জন্ম হ'ব পানী ভয় বুলি ডাঙৰ দৃশ্য তেতিয়া খেতৰ কুণ্ডলীত লিখা থাকিব সাগৰ মহাসাগৰ ভাল পাব কিন্তু নামিবলৈ ভয় কৰিব তেওঁ বেছি এয়াৰ ট্ৰেভেল কৰিব সমুদ্ৰক সামুদ্ৰিক ট্ৰেভেল কম কৰিব আৰু দেখা গৈছে ভেজিটেৰিয়ান হ'ব নিজৰ স্বাস্থ্য লোক দায়িত্ব কৰ্তব্যৰ প্ৰতি খুব সচেতন হ'ব আৰু মানুহে হেৰাই যোৱা এটা চৰিত্ৰ মাইকেল জেকচন প্ৰায় তেনেকুৱা ধৰণৰে তেখেতক আদৰি লব আৰু বহুতেই কব তেওঁ মাইকেল জেকচনৰ এন দ্বিতীয় ৰূপ কেৱল এটা কথা মই স্পষ্ট ৰূপত মেছেজ নাপালো ড্ৰেছ আৰু এড্ৰেছ মানে ড্ৰেছ মানে শৰীৰ মেল নে ফিমেল হ'ব আৰু এড্ৰেছ একজেক্টলি ক'ত হ'ব গতিকে এইখিনি মই টাচিং পাইছিলো তেওঁ অতি সন্তুষ্টতাৰে পৰম সন্তুষ্টতা মূৰত হৈ জীৱনৰ প্ৰতি তেওঁ কোনো আক্ষেপ নোহোৱাকৈ সি আত্মাই শৰীৰ ত্যাগ কৰিছে সেইটো মেছেজো পাইছিলো যে মোৰ কাৰিৰ প্ৰতি কোনো আক্ষেপ নাই মোৰ একো আৰু পাবলগীয়া নাছিলে মোৰ কাৰ্মিক একাউণ্ট ক্লিয়াৰ হৈ আছিলে মই এবাৰ ৰেডি আত্মা মানে সকলো সময়তে তেওঁ ৰেডি হৈ আছিলে ড্ৰেছ সলাবলৈ তেওঁ সন্তুষ্টতা হৈ পৰম সন্তোষৰে তেওঁ নিজক আচলতে নিজৰ শৰীৰটো নিজেই আচলতে ত্যাগ কৰিছে বুলি তেওঁ মোক মেছেজত পাইছো বহুত বেছি আশা নাছিলে আৰু কিবা কৰিম আৰু কিবা কৰিম বহুত ডাঙৰ আশা টাইপৰ নাছিল যি কাম তেওঁ কৰি আছিল যি আধৰুৱা হৈ আছিল সেই আধৰুৱাখিনি ডেফিনেটলি তেখেতৰ যি আজি কলা কৌশলীয়াত আছে তেখেতৰ অন্যতম জীৱন সংগী গৰিমা চিষ্টাৰ প্ৰমুখ্য তেখেতৰ যি নিকটতম বন্ধু বান্ধৱ সকলোৱে পূৰা কৰিব বুলি মই আশাবাদী